পুনৰ দুৰ্ঘটনাত পতিত বনভোজ দলৰ বাহন জৰাজীৰ্ণ পথৰ বাবে পথৰ পৰা বাগৰি পৰিল বনভোজ দলৰ ট্ৰেভেলাৰ বাহন করিমগঞ্জৰ সিন্ধু উৰাত সংঘটিত হৈছে এইটো পথ দুৰ্ঘটনা দুৰ্ঘটনাটোৰ বাবে অঞ্চলটোত দীৰ্ঘ সময় আবদ্ধ হৈ পৰে বনভোজলৈ যোৱা বহুকেইখন বাহন আনফালে দুৰ্ঘটনাৰ খবৰ পোৱা মাত্ৰকে ঘটনাস্থলীত উপস্থিত হৈ দুৰ্ঘটনাগ্ৰস্ত বাহনখন উদ্ধাৰৰ ব্যৱস্থা কৰে কালাইম আৰক্ষীয়ে দুৰ্ঘটনাটোত হতাহত হোৱা নাই কোনো লোক ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট পুনৰ দুৰ্ঘটনাত পতিত বনভোজ দলৰ বাহন জৰাজীৰ্ণ পথৰ বাবে পথৰ পৰা বাগৰি পৰিল বনভোজ দলৰ ট্ৰেভেলাৰ বাহন করিমগঞ্জৰ সিন্ধু উৰাত সংঘটিত হৈছে এইটো পথ দুৰ্ঘটনা দুৰ্ঘটনাটোৰ বাবে অঞ্চলটোত দীৰ্ঘ সময় আবদ্ধ হৈ পৰে বনভোজলৈ যোৱা বহুকেইখন বাহন আনফালে দুৰ্ঘটনাৰ খবৰ পোৱা মাত্ৰকে ঘটনাস্থলীত উপস্থিত হৈ দুৰ্ঘটনাগ্ৰস্ত বাহনখন উদ্ধাৰৰ ব্যৱস্থা কৰে কালাইম আৰক্ষীয়ে দুৰ্ঘটনাটোত হতাহত হোৱা নাই কোনো লোক ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট পুনৰ দুৰ্ঘটনাত পতিত বনভোজ দলৰ বাহন জৰাজীৰ্ণ পথৰ বাবে পথৰ পৰা বাগৰি পৰিল বনভোজ দলৰ ট্ৰেভেলাৰ বাহন করিমগঞ্জৰ সিন্ধু উৰাত সংঘটিত হৈছে এইটো পথ দুৰ্ঘটনা দুৰ্ঘটনাটোৰ বাবে অঞ্চলটোত দীৰ্ঘ সময় আবদ্ধ হৈ পৰে বনভোজলৈ যোৱা বহুকেইখন বাহন আনফালে দুৰ্ঘটনাৰ খবৰ পোৱা মাত্ৰকে ঘটনাস্থলীত উপস্থিত হৈ দুৰ্ঘটনাগ্ৰস্ত বাহনখন উদ্ধাৰৰ ব্যৱস্থা কৰে কালাইম আৰক্ষীয়ে দুৰ্ঘটনাটোত হতাহত হোৱা নাই কোনো লোক ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট